গুড মর্নিং এভরিওয়ান। অসমত হবলগীয়া টেটৰ সিলেবাসৰ ওপৰত ভিত্তি কৰি আমি কেইবাটাও প্ৰশ্ন যুগুত কৰিছোঁ বিভিন্ন চৰ্চৰ পৰা। তাৰে একাংশ আমি একটু ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ। পৰিৱেশ বিজ্ঞানৰ কেইটামান প্ৰশ্ন আমি লৈছোঁ, গতিকে প্ৰশ্নকেইটা চাব আৰু লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আহ্বান থাকিল। তো চাওক, প্ৰথম প্ৰশ্নটো, প্ৰাকৃতিক পৰিৱেশৰ উপাদান মূলতঃ কেই প্ৰকাৰৰ? প্ৰাকৃতিক পৰিৱেশৰ উপাদান মূলতঃ হৈছে আপোনাৰ দুই প্ৰকাৰৰ। সেই দুই প্ৰকাৰৰ কি কি? জৈৱিক আৰু অজৈৱিক। নেক্সট কুৱেশ্যন চামে, পৰিৱেশ বিদ্যাৰ মৌলিক একক কি? পৰিৱেশ বিদ্যাৰ মৌলিক একক হৈছে আপোনাৰ পৰিস্থিতি তন্ত্ৰ। গতিকে প্ৰশ্নবোৰ ইম্পৰ্টেণ্ট বুলি আমি ভাবি লৈছোঁ, গতিকে প্ৰশ্নবোৰ মনত ৰখাৰ কাৰণে চেষ্টা কৰিব। লগতে আমি মেথামেটিক্সৰ আৰু পৰিৱেশ বিজ্ঞানৰ আৰু কিছু প্ৰশ্ন যুগুত কৰিছোঁ আপোনালোকৰ বাবে, আৰু ভিডিঅ' আকাৰে সেইবোৰ আমি আপোনালোকৰ লগত পৰ্যায়ক্ৰমে আলোচনা কৰিম। গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে। নেক্সট কুৱেশ্যন চাওঁ, পৰিস্থিতি তন্ত্ৰ বা ইক' চিষ্টেম শব্দটো কোনে প্ৰৱৰ্তন কৰিছিল? এইটো হৈছে এজি টেনছলে। এজি টেনছলে নামৰ ব্যক্তিগৰাকীয়ে পৰিস্থিতি তন্ত্ৰ বা ইক' চিষ্টেম শব্দটো প্ৰথমে প্ৰৱৰ্তন কৰিছিল। নেক্সট কুৱেশ্যন চাওঁ আমি, একক পৰিয়াল কাক বোলে? তো পৰিয়াল আপোনাৰ যৌথ পৰিয়ালো থাকে, একক পৰিয়ালো থাকে, গতিকে দুয়োটাৰে ডেফিনেশ্যন বেলেগ বেলেগ হয়। একক পৰিয়ালৰ ডেফিনেশ্যন বা একক পৰিয়াল কাক হ'ব? যি পৰিয়ালত পিতৃ মাতৃ আৰু তেওঁলোকৰ ল'ৰা ছোৱালী একেলগে থাকে, সেনেকুৱা পৰিয়ালত ক'ব কি? একক পৰিয়াল। পৰৱৰ্তী প্ৰশ্নটো চাওক, কোন চনত গৃহীত সংবিধান অনুসৰি প্ৰশাসনৰ সুবিধাৰ বাবে ভাৰতত কেইবাখনো ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চল গঠন কৰা হৈছিল? এইটো হৈছে আপোনাৰ 1950 চনত গৃহীত সংবিধানৰ মাধ্যমত ভাৰতক কেইবাখনো ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলত বিভক্ত কৰা হৈছিল। গতিকে এই চনটো মনত ৰখাৰ কাৰণে চেষ্টা কৰিব। লগতে বৰ্তমান ভাৰতত কেইখন ৰাজ্য আছে, কেইখন কেন্দ্ৰশাসিত অঞ্চল আছে, এইবোৰতো এইবোৰৰ মনত ৰখাৰ কাৰণে চেষ্টা কৰিব। এইবোৰৰ পৰা কিছুমান প্ৰশ্ন হোৱাৰ সম্ভাৱনা আছে। আপুনি যিহেতু অসম টেট দিব ওলাইছে, গতিকে আমাৰ চেনেলটো আপোনালোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'ব। এইকাৰণেই যে আমাৰ চেনেলত ইতিমধ্যে চিলেবাছৰ অনুসৰি বা চিলেবাছ ৱাইজ কিছুমান ক্লাছ বা ভিডিঅ' আপলোড দিয়া হৈছে, বিশেষকৈ মেথামেটিক্স আৰু ইভিএছত। গতিকে সেইবোৰ ভিডিঅ' আপুনি চাব পাৰে, আৰু দৈনন্দিন আমাৰ চেনেলত চিলেবাছৰ ওপৰত ভিত্তি কৰা কিছুমান ক্লাছ দি থকা হ'ব, গতিকে আপোনালোকে সেইবোৰো চাব। নেক্সট কুৱেশ্যন চাওঁ, বৰ্তমান ভাৰতত কেইখন কেন্দ্ৰীয়শাসিত অঞ্চল আছে? উত্তৰ হ'ব আপোনাৰ 9খন কেন্দ্ৰীয়শাসিত অঞ্চল আছে। বৰ্তমান জম্মু এণ্ড কাশ্মীৰ নতুনকৈ ইয়াতে সংলগ্ন হৈছে। নেক্সট কুৱেশ্যন চাওঁ, অসমৰ সাক্ষৰতাৰ হাৰ কিমান? এইটো হৈছে আপোনাৰ অভাৰঅল 73.18%। এটাকৈ মহিলাৰ বেলেগ হ'ব পাৰে বা বেলেগ হয়েই, গতিকে সেইটো চাব 66.something, তে আপুনি গুগলত চাই ল'ব পাৰে। নেক্সট কুৱেশ্যন চাওঁ আমি, নেক্সট কুৱেশ্যন, থুল কাক কয়? গা সভাত প্ৰয়োজনীয় সংখ্যক সদস্য উপস্থিত থাকিলে তাক থুল বুলি কোৱা হয়। গতিকে এই শব্দটো মনত ৰাখিব পাৰে, থুল। যেতিয়া গাঁও সভা এখনত প্ৰয়োজনীয় সংখ্যক সদস্য উপস্থিত থাকে, তেতিয়া সেই সভাখনক থুল বুলি কোৱা হয়। নেক্সট কুৱেশ্যন চাওঁ আমি, যে শেহতীয়া অসম পঞ্চায়ত আইনখন কিমান চনত গ্ৰহণ কৰা হয়? এইটো ডাবল হৈছে গ্ৰহণ কৰা হয়। তো এইটো হৈছে আপোনাৰ 1994ত গ্ৰহণ কৰা হৈছিল অসম পঞ্চায়ত আইন। পঞ্চায়ত সম্পৰ্কে যিহেতু চিলেবাছত আছে, গতিকে এইবোৰ প্ৰশ্ন আহিব পাৰে, গতিকে এইবোৰ প্ৰশ্ন মনত ৰখাৰ কাৰণে চেষ্টা কৰিব পাৰে। এই প্ৰশ্নটো চাওক, কিমান চনত গুৱাহাটী পৌৰ নিগম আইন প্ৰণয়ন কৰা হয়? এইটো হৈছে আপোনাৰ 1969ত আপোনাৰ গুৱাহাটী পৌৰ নিগম আইনখন প্ৰণয়ন কৰা হৈছিল। বৰ্তমান গুৱাহাটী পৌৰ নিগমত 60খন ৱাৰ্ড আছে, সেই কথাটো মনত ৰাখিব। চিলেবাছত উৎসৱ সম্পৰ্কেও এটা উল্লেখ আছে, গতিকে উৎসৱ, বিভিন্ন উৎসৱ সম্পৰ্কতো আপোনাৰ ইভিএছত প্ৰশ্ন হ'ব, গতিকে আপুনি আমাৰ ভিডিঅ' আমাৰ চেনেলত ইতিমধ্যে তাৰ ওপৰত ভিত্তি কৰি দুটামান ভিডিঅ' দিয়া হৈছে, গতিকে সেইবোৰ ভিডিঅ' চাব পাৰে। যে আমি ইয়াতেও লৈছোঁ দুটামান প্ৰশ্ন, তো চাওক আপুনি বা বেলেগ চৰ্চৰ পৰাও চাই ল'ব পাৰে। আপুনি অকল ভিডিঅ'বোৰ চাই থাকিলেই নহ'ব, আপুনি কিছু কিতাপো পঢ়িব লাগিব, তেনে আপুনি সফল হ'ব পাৰিব। নেক্সট, ইয়াতে আমি দুটা প্ৰশ্ন লৈছোঁ, চাওকচোন কেনে প্ৰশ্ন। ওনাম কোনখন ৰাজ্যৰ প্ৰধান উৎসৱ? ওনাম এক ধৰণৰ উৎসৱ, কোনখন ৰাজ্যৰ প্ৰধান উৎসৱ? এয়া হৈছে আপোনাৰ কেৰালাৰ প্ৰধান উৎসৱ। নেক্সট কুৱেশ্যন চাওক, বিহাৰ আৰু উত্তৰ প্ৰদেশৰ প্ৰধান উৎসৱ হ'ল, বা এইটো ওলোটাকৈ আহিব পাৰে, ছট পূজা কোনখন বা ৰাজ্যৰ মূল উৎসৱ, গতিকে এনেকুৱাও আহিব পাৰে।
এইটো হ'ব আপোনাৰ বিহাৰ আৰু উত্তৰ প্ৰদেশৰ মূল উৎসৱ হৈছে আপোনাৰ ছট পূজা। তে এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন আহিব পাৰে, গতিকে আপুনি সেই অনুসাৰে নিজকে প্ৰস্তুত কৰি ল'ব পাৰে। তে আজিৰ ভিডিঅ'টো আমি মানে সামৰণি মাৰিম, ভালে থাকিব, ধন্যবাদ।